ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আমি যে পঞ্চম পাঠটো তথ্যৰ ব্যৱহাৰ ইয়াৰ ওপৰতে থুলমূলীয়া আলোচনা এটা কৰিব বিচাৰিছোঁ। আমি ইতিমধ্যে ক্লাছ 7 আৰু 6ত এই সম্পৰ্কে কিছু কথা আমি জানো। দ্বন্দ্বচিত্ৰ এটা কেনেকৈ অঁকা হয় এইটো আমি ক্লাছ 6ৰ পৰা শিকি আহিছোঁ। তথাপিও আমি পুনৰ আলোচনা হিচাপে আমি যে তথ্য এটা যেতিয়া আমি সংগ্ৰহ কৰোঁ যে গাঁও এখনত ল'ৰাৰ সংখ্যা কিমান আছে, ছোৱালীৰ সংখ্যা কিমান আছে, কিমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পাছ কৰিছে বা কিমান সংখ্যক মানুহ স্নাতক ডিগ্ৰী লাভ কৰিছে, কিমান সংখ্যকে একেবাৰে পঢ়া শুনা কৰা নাই, এই এনেকুৱা ধৰণৰ যেতিয়া আমি জৰীপ কৰিবলৈ যাওঁ তেতিয়া আমি এখন গাঁৱত থকা বিভিন্ন তথ্য আমি উলিয়াব পাৰোঁ। কিমান সংখ্যক মানুহৰ ঘৰত অনাময় ব্যৱস্থা আছে, কিমান সংখ্যকৰ ঘৰত খোৱা পানীৰ যিটো আমি ৰানিং ৱাটাৰ বুলি কওঁ ব্যৱস্থা আছে, গতিকে পকীঘৰ কিমান আছে, কেঁচা ঘৰ কিমান আছে, এনেকুৱা বিভিন্ন তথ্য আছে যে এই তথ্যখিনিক আমি যেতিয়া গাণিতিকভাৱে উপস্থাপন কৰোঁ আৰু যাৰ সহায়ত কৰোঁ সেইটোকে আমি পৰিসংখ্যা বিজ্ঞান বুলি কওঁ। এতিয়া এই পৰিসংখ্যাৰ এটা থুলমূল আভাস আমি ক্লাছ 8ত আকৌ আমি ক্লাছ 6ত যিখিনি পালোঁ বা 7ত পালোঁ তাতকৈ অলপমান ওপৰত আমি আলোচনা কৰিব লাগিব। আমি দ্বন্দ্বচিত্ৰৰ কথা পাইছিলোঁ যে দ্বন্দ্বচিত্ৰৰ কিছুমান বৈশিষ্ট্য আছে। আমি দ্বন্দ্বচিত্ৰ এটা আঁকোতে সদায় দুটা লক্ষ্য আঁকো, আমি এডালক আমি ৱাই অক্ষ বুলি কওঁ আৰু আনডালক এক্স অক্ষ বুলি কওঁ। ইয়াতে আমি কিছুমান দ্বন্দ্ব আঁকো, এনেকুৱা কিছুমান দ্বন্দ্ব আঁকো। এই দ্বন্দ্ববিলাকৰ প্ৰথম কথাটো হ'ল যে ইহঁতৰ যিটো উইথ, এই উইথটো বা যিটো বহলটো মানে বেদটো, এই বেদটো সদায় সমান হ'ব লাগে। কিন্তু ইয়াৰ ওখচাপো হ'ব পাৰে, ইয়াৰ মানটোৰ ওপৰত নিৰ্ণয় কৰি পেলাই ই ওখচাপো হ'ব পাৰে। ধৰা যোৱা বছৰ যেনিবা আমাৰ স্কুলত পাছ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা, মেট্ৰিক পাছ কৰা যেনিবা ছাত্ৰ ছাত্ৰীৰ সংখ্যা যেনিবা ধৰি লৈছোঁ 40 জন, তাৰ আগৰ বছৰ যেনিবা ধৰক 50 জন, এনেকুৱা ধৰণে এই তথ্যবিলাকে আমি কেতিয়াবা এনেকুৱা দ্বন্দ্বচিত্ৰৰ সহায়ত প্ৰকাশ কৰিব পাৰোঁ। এজন দোকানীয়ে সোমবাৰে কিমান বিকিলে, দেওবাৰে কিমান বিকিলে, শনিবাৰে কিমান বিকিলে, এতিয়া এনেকুৱা তথ্যবিলাকো এই দ্বন্দ্বচিত্ৰৰ সহায়ত উপস্থাপন কৰিব পাৰে। এজন কৃষকে আলু কিমান কুইণ্টল পালে, ধান কিমান কুইণ্টল পালে, চাহ কিমান কুইণ্টল পালে, পিঁয়াজ কিমান কুইণ্টল পালে, জলকীয়া কিমান কুইণ্টল পালে, এই তথ্যবিলাকো আমি দ্বন্দ্বচিত্ৰৰ সহায়ত প্ৰকাশ কৰিব পাৰোঁ। আৰু কেতিয়াবা আমি একাধিক তথ্য, কেতিয়াবা আমাৰ দুটা তথ্য আমি একেলগে উপস্থাপন কৰিবলগীয়া হয়, যেনে এখন বিদ্যালয়ত যেনিবা ছাত্ৰ আৰু ছাত্ৰীৰ সংখ্যাটো আমি একেলগে উপস্থাপন কৰিব লাগে তথ্যৰ সহায়ত, তেতিয়া আমি সেই ধৰণৰ দ্বন্দ্বচিত্ৰবিলাকক আমি দ্বৈত দ্বন্দ্বচিত্ৰ বুলি কওঁ। এনেকৈ আমি ধৰা ছাত্ৰ সংখ্যা লগতে আৰু এটা দ্বন্দ্ব একেলগে থাকিব, সেই যেনিবা ছাত্ৰীৰ সংখ্যা, এইটো ধৰি লৈছোঁ আমাৰ বিদ্যালয় যেনিবা এইটো 2020 চনৰ যেনিবা ছাত্ৰ সংখ্যা ধৰি লৈছোঁ মই ইয়াত যেনিবা 150 জন আৰু ছাত্ৰী যেনিবা 200, ছাত্ৰীৰ সংখ্যা তুলনামূলকভাৱে আমাৰ স্কুলত বেছি কাৰণে অলপ বেছিকৈ লোৱা হৈছে। এই যেনিবা 2020 চনৰ কথা, আমি 2020 চনটো ইয়াতে লিখি দিছোঁ। ইয়াৰ আগৰ বছৰ যেনিবা এনেকুৱা আছিলে, ধৰি লৈছোঁ ছাত্ৰীৰ সংখ্যা 175 আছিলে আৰু ছাত্ৰৰ সংখ্যা যেনিবা অলপ 215 মান আছে। এইটো যেনিবা 2019 চনৰ কথা। এইধৰণে আমি যেতিয়া দুটা দ্বন্দ্ব একেলগতে উপস্থাপন কৰোঁ তেতিয়া এইবিলাকক দ্বৈত দ্বন্দ্বচিত্ৰ বুলি কোৱা হয়। আৰু কেতিয়াবা আমাৰ বহুখিনি তথ্য একেলগে কেতিয়াবা উপস্থাপন কৰিবলগীয়া হ'ব পাৰে এটা চিত্ৰত, তেতিয়া আমি তথ্যবিলাক সংগঠিত কৰিবলগীয়া হয়। যেনে আমি যদি তোমালোকৰ ক্লাছত গোটেই ছাত্ৰ ছাত্ৰীসকলক যদি মই সুধোঁ যে তোমালোকে কি কি খেল ভাল পোৱা, তেতিয়া হয়তো কিছু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে ক'ব বেডমিণ্টন ভাল পাওঁ বুলি। বেডমিণ্টন ধৰি লৈছোঁ 20 জনে ভাল পায়, ফুটবল ভাল পোৱা ল'ব ধৰি লৈছোঁ 15 জন, তেনেকৈ ভলীবল ভাল পোৱা ল'ব 10 জন, ক্ৰিকেট ভাল পোৱা ল'ব 25 জন, এই এনেকুৱা ধৰণৰ তথ্যবিলাক কেতিয়া আমি একেলগ কৰি পেলাই কেতিয়াবা উপস্থাপন কৰিবলগীয়া হয় আৰু তেতিয়াই আমি এখন 12-12টা বিভাজন তালিকা প্ৰস্তুত কৰিবলগীয়া হয়। দে এইখিনি কথাও আমি আগতে কিছু পৰিমাণে পাইছোঁ, কিন্তু পুনৰ আমি এইটো ক্লাছত আলোচনা কৰিব লাগিব।